Hello everyone, welcome back to my YouTube channel Karisma Diaries. Aru ami asu etia Guwahati airport security check in kori ami boarding hoi gol. Tar pasot ami flight ot uthibor karone goi asu. Aru eya ami dhuniya koi flight ot bohi lolu. Flight ot bohi pray adha ghonta man pasot amar breakfast pre-book kori thua asile aru telokor phalor pra amak di gol hi logote amak ekuta telokor phalor prao gift dise. আৰু খাই বই আৰু আধা ঘণ্টা মানৰ পাছতে আমি মুম্বাই পালোহিয়া আমাৰ যেহেতু ইন্টাৰনেচনেল ট্ৰিপ আৰু আমাৰ টাৰমিনেলটো চেঞ্জ হ'ব সো আমি ইয়াৰ পৰা বাছত ইন্টাৰনেচনেল ট্ৰান্সফাৰ লৈ যাব লাগিব সো ইয়া বাছ আহিলে আমি বাছত উঠি ইন্টাৰনেচনেল ট্ৰান্সফাৰ লৈ গলো সো ইয়া আমি পালোহি আৰু আকৌ আমি সিকিউৰিটি চেক কৰিব লাগিব ভিতৰলৈ সোমাই গৈ ইমিগ্রেশন হৈ গল আমাৰ সকলোৰে মোৰ হাজবেন্ড যিহেতু মুম্বাইত থাকে তেওঁ মুম্বাইৰ পৰা আমাৰ লগত লগ হৈছেহি আৰু এতিয়া আমাৰ পেট পূজা কৰিব লাগে সো আমি ৰয়েলটি লাউঞ্জ গৈ আছো আপোনালোকৰ যদি ক্ৰেডিট কাৰ্ড ইউজ কৰে তাৰ বেনিফিটস আপোনালোকে লাউঞ্জ বিলাকত ইউজ কৰিব পাৰে ইয়াতে কি কি পাই সাউকসুন ইমান ধুনিয়া কৰ বহুত ভেৰাইটিজ আছে খাবৰ কাৰণে সো আমি ধুনিয়া কৰি লাউঞ্জতে লাঞ্চটো কৰি ললো ইতিমধ্যে দুটা বাজিলে সো আহিতাত আমাৰ বোর্ডিং আছে তিনিটাত ফ্লাইট আছে সো আমি আহি গলো আৰু বোর্ডিং ষ্টাৰ্ট হ'ল ফ্লাইট অলপমান ডিলে আছে সো আমি লাইনত লাগিছোঁ আৰু বোর্ডিং আমাৰ হৈ গ'ল আমি ফ্লাইটত বহিবৰ কাৰণে গৈ আছোঁ সো এক্সাইটেড কাৰণ সেকেন্ড ইন্টাৰনেচনেল ট্ৰিপ হয় ৰাতি এটা বজাতে উঠি তিনিটা বজাত ঘৰৰ পৰা ওলাই এতিয়া সাতটা বাজিবৰ হ'লহি সো ভাগৰ লাগিছে যদিও ভাল লাগিছে যথেষ্ট আৰু আমাৰ ইণ্ডিয়াৰ টাইমতকৈ ইয়াৰ টাইম ডেৰ ঘণ্টা ডিলে হয় সো আমি ফ্লাইটৰ পৰা নামি ইয়াত এয়াৰপৰ্টত আমাক বুলেট ট্ৰেইনেদি লৈ গৈছে এয়াৰপৰ্টলৈ সো তাতেও আমাৰ অলপমান ইমিগ্ৰেশ্যনৰ কাম থাকিব আৰু তাৰপাছত আমাৰ হোটেলৰ পৰা আমাক নিবৰ কাৰণে গাড়ী ইতিমধ্যে পঠাই দিছে সো আমি ওলাই যাব পাৰিম আৰু সো ইয়ে ফাইনেলি উই আৰ ইন ডুবাই আমাৰ ইয়াতে ইমিগ্ৰেশ্যনৰ কাম ফটাফট হৈ গ'ল আৰু এয়া আমাৰ গাড়ীত আমি উঠিব গৈ আছোঁ আৰু আমি আহি হোটেল পালোহি এইখনেই আমাৰ হোটেল চিটি মেক্স বৰডুবাই ফাইনেলি চেক ইন কৰিলোঁ আমাৰ হোটেলত আৰু ৰুমত আহিলোঁগৈ ইমানেই ভাগৰ লাগিছে নহয় ৰাতি তিনিটাতে ঘৰৰ পৰা ওলোৱা আৰু এইটো ৰুমেই হৈছে আজি কেইদিনমানৰ কাৰণে আমাৰ ঠিকনা সো ইয়াতে ফটাফট ফ্ৰেছ হৈ আমি ওলাই আহিলোঁ ইতিমধ্যে ৰাতিও হৈছিলে সো ডিনাৰৰ সময় আৰু আমি আজি ক'ত ডিনাৰ কৰিব আহিছোঁ চাওক ফেমাছ অল উষ্টাদ স্পেচিয়েল কাবাব
ইয়ার নাম বহুতে বেশি শুনিছো আর সব সেলিব্রিটিয়ে ইয়াতে খাবলৈ আহে বলি শুনিছো আর ইয়াতে দেখিলো সালমান খান শাহরুখ খান অনিল কাপুর সঞ্জয় দত্ত সকলোরে ফটো ইয়াতে চিপকাই থোৱা আছে আর ওয়াল ডেকর কেনেকে করেছে মই দেখাই দিছো সব আর ইয়া ফাইনালি আহিলে আমার খানা আর বহুতে টেস্টি আছিলে কি কম আমার খানাটো আর বহুত ভালকে ধুনিয়াকৈ খালো সকলোৱে খাই বই আমি রুমলৈ ঘুরি আহিলো আর আজির ভিডিওটো ইমানেই নেক্সট ব্লগত লগ পাম বাই বাই।